Hello friends, Namaskar. Aji lo yesu apnogo karone khub eta gutopurna video pipe and cistern nolier tank related khub gutopurna keta man aji question alochona korim. Ji keta question apnogo upcoming exam karone khub gutopurna hobo. Aji je tu mo question apnoge dekhi pai ase boardot ei question tu khub important hoy. Ei question SSC de question tu 3-4 bar ke question repeated question hoy. Sei gotike important question hoy ektu. আপোনলোকে এই কোয়েশ্চনৰ সলুচনটো একেবাৰে স্কিপ নকৰাকৈ হেকলকে সাবলৈ নাপাহৰিব আহক বেছি দেৰি নকৰাকৈ মই কোয়েশ্চনৰ ফালে আগবাঢ়িছো কোয়েশ্চনটো কি আছে এ আৰু বি নলী দুটাই এটা পানীৰ টেংক ক্ৰমে 12 ঘণ্টা আৰু 15 ঘণ্টাত ভৰাব পাৰে আৰু সি নলীয়ে টেংকৰ সম্পূৰ্ণ পানী 6 ঘণ্টাত উলিয়াব পাৰে এ আৰু বি নলী একেলগে খুলি দিয়া হয় আৰু তাৰ 5 ঘণ্টা পিছত সি নলীটো খুলি দিয়া হয় তেন্তে টেংকখন খালি কৰিবলৈ সি কিমান সময় লয় অর্থাৎ সিএ কিমান সময় লব হে ভৰি থকা ট্যাংকটো খালি কৰিবলৈ হেতু আমি নিৰ্ণয় কৰিব লাগিব এতিয়া এটা কথা চাওক আপোনালোকে এটা পানীৰ ট্যাংক দি আছে এই পানীৰ ট্যাংকত দুটা নলী সংযোগ কৰা আছে যিয়ে পানী ভৰায় অর্থাৎ সেই নলী দুটা হৈছে এটা হৈছে নলী এ আৰু আন এটা নলী হৈছে বি এই দুটায়ে পানী ভৰোৱা কাম কৰে ট্যাংকটোত আৰু আৰু এটা সি নলীটো ইয়াক সংযোগ কৰা হৈছে আউটলেটৰ কাৰণে ই কি কৰে পানীটো খালি কৰা কাম ই কৰে এতিয়া এটা কথা লক্ষণীয় হ'ব ইয়াত কি এক সেই টেংকখন ভৰাবলৈ সময় কিমান লৈছে ই এক সময় লৈছে 12 ঘণ্টা আৰু বি এক সেই সময় লৈছে কিমান 15 ঘণ্টা আৰু সিয়ে কি কৰে সম্পূৰ্ণ টেংকখন খালী কৰিবলৈ সিক সময় কিমান লাগে সিক সময় লাগে 6 ঘণ্টা কোৱেশ্চনটো ইণ্টাৰেষ্টিংকৈ দি আছে ইয়াত কি কৈছে প্ৰথমতে এ আৰু বি নলীটো একেলগে খুলি দিয়া হৈছে কেই ঘণ্টাৰ কাৰণে এ আৰু বি নলীটো খুলি দিয়া হৈছে একেলগে খুলি দিয়া হৈছে এ আৰু বি নলীটো আৰু এ আৰু বি নলীটো 5 ঘণ্টা খোলাৰ পাছত সি নলীটো খুলি দিয়া হৈছে অৰ্থাৎ আউটলেটৰ কাৰণে সি নলীটো তাৰ ঠিক 5 ঘণ্টা পাছত খুলি দিয়া হৈছে সেই গতিকে আমি কি কৰিম এতিয়া মানি লওক এ বি সি ৰে মই লৈছো এ বি এ আৰু বি নলীয়ে যিহেতু পানীটো ভৰাই আছে সেই গতিকে ইহঁতৰ চাইনটো মই ইয়াত প্লাছ ইউজ কৰিছোঁ আৰু সি নলীটোৱে কি কৰিছে পানীটো উলিওৱাৰ কাম কৰিছে গতিকে ইয়াত মই কি চিন প্ৰয়োগ কৰিম মাইনাছ চিন প্ৰয়োগ কৰিম এতিয়া এ সেই সময়টো কিমান লৈছে 12 ঘণ্টা আৰু সি এক সেই সময় চৰি বি এক সেই সময়টো লৈছে 15 ঘণ্টা আৰু সি এ সম্পূৰ্ণ খালী কৰিবলৈ সময়টো লৈছে কিমান 6 ঘণ্টা আপোনালোকে চিম্পলি কি কৰিব এই তিনিটাৰ লখাগু লৈ লওক লখাগু ল'লে আপোনালোকে কিমান পাব 12 15 আৰু যদি আপোনালোকে 6ৰ লখাগু লয় তেন্তে কিমান হ'ব লখাগু ল'লে আপোনালোকে পাব 60 অৰ্থাৎ মানি লওক এই টেংকখনৰ টোটেল কেপাচিটি কিমান আছে 60 লিটাৰৰ টেংক আছে এই 60 লিটাৰ টেংক ভৰাবলৈ এই নলীটোৱে তেন্তে 1 ঘণ্টাত কিমান লিটাৰ পানী ভৰাব মানি লওক এই 60 যিটো আমি পালোঁ ইয়াৰ লখাগুত এইটো হৈছে ইয়াৰ টোটেল কেপাচিটি অৰ্থাৎ সেই টেংকখন আছিলে কিমানৰ 60 লিটাৰৰ এই টেংকখন এ নলীৰে 1 ঘণ্টাত কিমান লিটাৰ পানী ভৰাব পাৰে এ নলীৰে সেই টেংকখন ভৰাব 1 ঘণ্টাত 12ৰে আপোনালোকে কি কৰক 60 ঘৰণ কৰক কেইবাৰ যাব 12ৰে 60 ঘৰণ কৰিলে যাব ই 5বাৰ অৰ্থাৎ 1 ঘণ্টাত কিমান লিটাৰ পানী ভৰাব ই 5 লিটাৰ পানী ভৰাব মানি লওক তাৰপাছত বি নলীৰে ই কিমান পানী ভৰাব 1 ঘণ্টাত ইয়াৰ আছিলে 15 15ৰে আপোনালোকে 60ক ভাগ কৰি দিওক কেইবাৰ যাব 4বাৰ অৰ্থাৎ ই পানী ভৰাই আছে 4 লিটাৰ আৰু সি নলীয়ে কি কৰিছে পানীটো কিমান 1 ঘণ্টাত কিমান লিটাৰ খালী কৰিব পাৰে সি নলীয়ে খালী কৰিব পাৰে 6ৰে 10 খৰণ কৰি দিওক কেইবাৰ যাব 6ৰে 10 খৰণ কৰিলে যাব ই 10বাৰ অৰ্থাৎ ই 10 লিটাৰ পানী খালী কৰিব পাৰে মই মাইনাছ চিনটো ইয়াত ইউজ কৰিছোঁ এতিয়া চাওক আপোনালোকে এটা কথা কোৱেশ্যনত কি কোৱা আছে এ আৰু বি নলীটো একেলগে খুলি দিয়া হয় আৰু তাৰ 5 ঘণ্টা পাছত অৰ্থাৎ এ আৰু বি নলী খোলাৰ 5 ঘণ্টা পাছতে আউটলেট যিটো সি নলীটো খুলি দিয়া হৈছে সেই গতিকে আপোনালোকে কি কৰক যিহেতু এ আৰু বি নলীয়ে 1 ঘণ্টাত কিমান পানী ভৰাই সেইটো আমি পাই আছোঁ কিমান পানী ভৰাইছে এ নলীয়ে 5 লিটাৰ পানী ভৰাই আছে আৰু বি নলীয়ে 4 লিটাৰ পানী ভৰাই আছে তেন্তে ইহঁত দুটাই মিলি 5 ঘণ্টাত কিমান পানী ভৰাব আপোনালোকে চিম্পলি কি কৰি দিয়ক তাৰ লগত 5টো ইনটু কৰি দিয়ক অৰ্থাৎ 1 ঘণ্টাত এ আৰু বি নলীয়ে মিলি কেই লিটাৰ পানী ভৰাই আছে 5-4 কিমান হ'ব 9 9ৰ লগত যদি আপোনালোকে 5 ইয়াত পূৰণ কৰে তেন্তে কিমান লিটাৰ পানী পাব এ আৰু বি নলীয়ে 5 ঘণ্টাত পানী ভৰাইছে কিমান লিটাৰ 45 লিটাৰ পানী ভৰাইছে তাৰ পাছতে সি নলীটো খুলি দিয়া হৈছে অৰ্থাৎ 5 ঘণ্টা পাছত সি নলীটো খুলি দিয়া হৈছে এতিয়া চাওক এ বি আৰু সি নলীটো একেলগে খোল খাই আছে সেই গতিকে যদি একেলগে খোল খায় আপোনালোকে কনচেপ্টটো বুজি লওক যদি একেলগে খোল খায় তেন্তে ইহঁতে 1 ঘণ্টাত কিমান ইউনিট পানী ভৰাব
যেহেতু এ আৰু বি নলিয়ে পানি ভৰোৱা কাম কৰি আছিল আৰু সি নলিয়ে তাক উলিওৱাৰ কাম কৰি আছিল ইয়াত মাইনাস চিহ্ন মই দি দিছোঁ সিহঁতৰ আগত প্লাছ চাইন দি দিছোঁ চাওক পাঁচে চাৰিয়ে কিমান হ'ব ন ন লিটাৰ এ আৰু বি নলিয়ে পানীটো ভৰে আছিলে আৰু সি নলিয়ে খালী কৰিছে কিমান এক ঘণ্টাত খালী কৰিছে দহ লিটাৰ সেই গতিকে দহৰ পৰা যদি আপোনালোকে এই পাঁচ আৰু চাৰি যোগ কৰি যদি মাইনাছ কৰি দিয়ে তেন্তে সি নলিয়ে কিমান খালী কৰিব পাৰে এক ঘণ্টাত খালী কৰিব পাৰে ই এক লিটাৰ পানী ই খালী কৰি দিব পাৰে এতিয়া চাওক যিহেতু পাঁচ ঘণ্টা আগতে সিহঁতে কিমান পানী ভৰাইছিলে সিহঁতে পানী ভৰাইছিলে পঞ্চল্লিছ লিটাৰ সেই গতিকে সেই টেংকখনৰ পঞ্চল্লিছ লিটাৰ পানী ভৰাবলৈ চি নলীটোক কিমান সময় লাগিব চি নলীটোক সময় লাগিব কিমান যিহেতু সিহঁতৰ ইউনিটটো আমি কিয়ত পালোঁ মাইনাছত পালোঁ অৰ্থাৎ ই খালী কৰা কাম কৰি আছে অৰ্থাৎ এক ঘণ্টাত কিমান লিটাৰ ই পানী খালী কৰিব এক লিটাৰ পানী খালী কৰিব সেই গতিকে পঞ্চল্লিছ লিটাৰ পানী খালী কৰিবলৈ ইয়াক সময় কিমান লাগিব আপোনালোকে চিম্পলি কি কৰি দিব চিম্পলি এই 45 যিটো আমি পালোঁ সিহঁতে ভৰোৱা পানী এ আৰু বিয়ে মিলি তাক আপোনালোকে এই একেৰে যদি আপোনালোকে ভাগ কৰি দিয়ে খালী কৰাৰে তেন্তে আপোনালোকে উত্তৰটো পাই যাব কিমান পাব আপোনালোকে 45 আৱাৰ্ছ অৰ্থাৎ এ বি আৰু চি নলীটো যদি খোল খায় একেলগে তেন্তে চি নলীৰে সেই পানীটো উলিয়াবলৈ সময় কিমান লাগিব চি নলীটোক সময় লাগিব পঞ্চল্লিছ ঘণ্টা বন্ধুবৰ্গ বুজি পাইছে ইজি কনচেপ্টত শ্বৰ্টকাট ট্ৰিক প্ৰয়োগ কৰি মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ আপোনালোকে এই কনচেপ্টটো কেনেকুৱা পালে নিশ্চয় মোক এটা কমেণ্ট কৰি জনাই দিব আহিছোঁ এতিয়া দ্বিতীয়টো কুৱেশ্যনলৈ দ্বিতীয়টো কুৱেশ্যনটো খুবেই গুৰুত্বপূৰ্ণ হ'ব কুৱেশ্যনটো আপোনালোকে দেখি আছে মই এই কুৱেশ্যনটোক আকৌ ৰিড কৰি দি আছোঁ কুৱেশ্যনটো চাই লওক এ আৰু বি নলীয়ে পানীৰ টেংক এখন ক্ৰমে 24 ঘণ্টা আৰু 30 ঘণ্টাত ভৰাব পাৰে যদি দুয়োটা নলী 6 ঘণ্টাৰ কাৰণে খুলি দিয়া হয় আৰু এ নলীটো বন্ধ কৰা হয় তেন্তে টেংকখন সম্পূৰ্ণ ভৰাবলৈ বি নলীক কিমান সময় লাগিব যদি আমি ইংৰাজীত কুৱেশ্যনটো চাওঁ তেন্তে কি হ'ব টু পাইপছ এ এণ্ড বি কেন ফিল এ টেংক ইন 24 আৱাৰ্ছ এণ্ড 30 আৱাৰ্ছ ৰেচপেক্টিভলি বোথ দ্য পাইপছ আৰ অ'পেন ফৰ 6 আৱাৰ্ছ আফটাৰ হুইচ এ ইজ টাৰ্ণ অফ হাউ মাছ ম'ৰ টাইম উইল পাইপ বি টেক টু ফিল দ্য টেংক অৰ্থাৎ সেই বি নলীয়ে বাকী থকা পানীখিনি ভৰাবলৈ টেংকত বাকী থকা পানী ভৰাবলৈ কিমান সময় লাগিব সেইটো আমাক নিৰ্ণয় কৰিবলৈ দিছে ইয়াত চাওক এ আৰু বি নলীয়ে ক্ৰমে কিমান কিমান সময় লৈছে এ নলীয়ে সেই টেংকখন ভৰাবলৈ সময় লৈছে 24 ঘণ্টা আৰু বি নলীয়ে সেই সময় লৈছে 30 ঘণ্টা 6 ঘণ্টা দুয়োটা নলী একেলগে খুলি দিয়া হয় 6 ঘণ্টাৰ পাছত কি হৈছে এ নলীটো বন্ধ কৰি দিয়া হৈছে তাৰপাছত বাকী যিখিনি পানী ভৰাব লাগে সেইখিনি পানী কোন নলীয়ে ভৰিব সেই নলীৰে ভৰিব হৈছে সেইটো হৈছে বি নলীয়ে সেই পানীটো ভৰিব এই বি নলীক সেই বাকী পানীখিনি ভৰাবলৈ কিমান সময় লাগিব সেইটো আমি সময়টো নিৰ্ণয় কৰিব লাগিব এতিয়া চাওক বন্ধুবৰ্গ চিম্পল মই আগতেও ইয়াত আৰ্ট ড্ৰ কৰি মই দেখুৱাইছিলোঁ এতিয়া ড্ৰ কৰি দেখাই নাথাকোঁ আপোনালোকে কনচেপ্টটো বুজি পাইছে চাগে সেই গতিকে চিম্পলি আগৰ নিচিনাকৈ ট্ৰিক এপ্লাই কৰিম অতি কম সময়ত আমি ইয়াৰ সমাধান কেনেকৈ ওলাব পাৰিম চাই লওঁ আহক মানি লওক দিয়া আছে আমাক ইয়াত এ আৰু বি নলীয়ে সেই খালী টেংকখন ভৰাবলৈ কিমান সময় লয় এ সময় লৈছে 24 ঘণ্টা আৰু বিয়ে সময় লৈছে কিমান ঘণ্টা 30 ঘণ্টা সময় লৈছে এতিয়া আপোনালোকে কি কৰক 24 আৰু 30ৰ আপোনালোকে লখাগু লওক লখাগু ল'লে কিমান পাব 24 আৰু 30ৰ যদি আপোনালোকে লখাগু লয় তেন্তে পাব আপোনালোকে 120 অৰ্থাৎ এতিয়া হৈ গৈছে কি এই 120 যিটো হৈছে এইটো টেংকৰ কেপাচিটি হৈছে টোটেল কেপাচিটি সেই পানীৰ টেংকখনৰ কিমান পালোঁ আমি মানি লওক এইটো 120 লিটাৰৰ এটা টেংক আছে এতিয়া এই এ নলীয়ে 120 লিটাৰ টেংক ভৰাবলৈ এক ঘণ্টা দি কিমান পানী ভৰাব আপোনালোকে চিম্পলি কি কৰি দিয়ক 24ৰে 120ক হৰণ কৰি দিয়ক কেইবাৰ যাব 24ৰে যদি আপোনালোকে 120ক হৰণ কৰে তেন্তে যাব 24 পাঁচগুণ হ'ব 120 অৰ্থাৎ ই এক ঘণ্টাত কিমান লিটাৰ পানী ভৰাই আছে এ নলীয়ে এক ঘণ্টাত পানী ভৰাই আছে 5 লিটাৰ আৰু বি নলীয়ে এক ঘণ্টাত পানী কিমান ভৰাব 30ৰে 120ক আপোনালোকে হৰণ কৰি দিয়ক এই কিমান লিটাৰ পানী ভৰাব ই পানী ভৰাব 4 লিটাৰ এতিয়া কি হৈছে এ আৰু বি নলীটো 6 ঘণ্টালৈকে খুলি দিয়া হৈছে তাৰপাছত কি কৰা হৈছে এ নলীটো বন্ধ কৰি দিয়া হৈছে সেই গতিকে 6 ঘণ্টাত সিহঁতে কিমান পানী ভৰাব যদি এক ঘণ্টাত এ নলীয়ে 5 লিটাৰ পানী ভৰায় আৰু বি নলীয়ে 4 লিটাৰ পানী ভৰায় তেন্তে ইহঁতে মিলি 6 ঘণ্টাত কিমান পানী ভৰাব আপোনালোকে চিম্পলি কি কৰি দিয়ক 6টো ইয়াৰ লগত পূৰণ কৰি দিয়ক এতিয়া এ নলীৰে 5 লিটাৰ পানী ভৰায় আৰু বি নলীৰে 1 ঘণ্টাত 4 লিটাৰ পানী ভৰায় টোটেল ইহঁতে কিমান লিটাৰ পানী ভৰাইছে এক ঘণ্টাত
9 লিটার পানি ভরাইছে তেনতে 6 ঘন্টা কিমান ভরাবো তেনতে ইহতে 6 ঘন্টাত পানি ভরাবো 9 আৰু পূৰণ 6 কৰি দ কিমান লিটার পানি ভরাবো ইহতে ইহতে পানি ভরাবো 54 লিটার 6 ঘন্টাত কিমান পানি ভরাইছে 54 লিটার এই 54 লিটার পানি ভরুৱাৰ পাছত কি হৈছে এ নলিটো বন্ধ কৰি দিয়া হৈছে অৰ্থাৎ এ নলিটো বন্ধ কৰি দিয়াৰ পাছত কি বাকি থকা পানীখিনি এতিয়া কোনে ভরাবো কি বাকি থকা পানীখিনি ভরাবো বি নলিৰে এতিয়া যেহেতু ট্যাংকৰ কেপাসিটি কিমান আছিলে ট্যাংকৰ কেপাসিটি আছিলে 120 লিটাৰ তাৰে এ আৰু বি নলিয়ে মিলি কিমান লিটাৰ পানী ভৰালে 54 লিটাৰ পানী ভৰালে এতিয়া বাকি কিমান থাকিল ভৰাবলৈ অৰ্থাৎ বাকি কিমান থাকিল যেহেতু এই 54 লিটাৰ দুইটাই মিলি ভৰাইছে এটো ইয়াৰ পৰা টোটেল যেটো ট্যাংকৰ কেপাসিটি আছিল তাৰ পৰা 54 লিটাৰ যেটো পানী ভৰাইছে মিলি সেইটো আপোনালোকে কি কৰি দিওক মাইনাস কৰি দিওক মাইনাস কৰিলে কিমান পাব 10ৰ পৰা 4 গল 6 11ৰ পৰা 5 গল থাকিল কিমান 66 আৰু পানী ভৰাবলৈ বাকী কিমান আছে আৰু পানী ভৰাবলৈ বাকী আছে 66 লিটাৰ এতিয়া এই 66 লিটাৰ পানীটো এতিয়া কোনে ভৰাব অকলে বি নলীৰ পৰা ভৰোৱা হ'ব এতিয়া বি নলীয়ে 66 লিটাৰ পানী ভৰাবলৈ সময় কিমান লাগিব ইয়াত চাওক বি নলীৰে 1 ঘণ্টাত কিমান পানী ভৰাইছিলে 4 লিটাৰ পানী ভৰাইছিলে এতিয়া এই 66 লিটাৰ যদি পানী বি নলীৰে ভৰোৱা হয় তেন্তে ইয়াক সময় কিমান লাগিব আপোনালোকে সিম্পলি কি কৰি দিয়ক এই 66ক আপোনালোকে বি নলীয়ে 1 ঘণ্টাত কিমান পানী ভৰাব পাৰে সেইটো আপোনালোকে হৰণ কৰি দিয়ক যিহেতু বি নলীৰে 1 ঘণ্টাত কিমান পানী ভৰি আছিলে 4 লিটাৰ সেই 4ৰে যদি আপোনালোকে 66ক হৰণ কৰে তেন্তে কেইবাৰ যাব 66ক হৰণ কৰিলে যাব 4 এগুণ 4 থাকিল কিমান 2 6ৰ পৰা 4 গল থাকিল 2 2 আৰু 6 হ'ব 26 বা 26 26ক যদি আপোনালোকে 4ৰে হৰণ কৰে তেন্তে কেইবাৰ যাব 4 6 গুণ 24 24ৰ পৰা সৰি 26ৰ পৰা যদি 24 যায় 26ৰ পৰা যদি আপোনালোকে 24 মাইনাছ কৰে তেন্তে থাকিব কিমান থাকিব 2 2ক 4ৰে হৰণ নহয় ইয়াত দিলোঁ দশমিক দশমিক দিয়াৰ লগে লগে 2ৰ পাছত এটা শূন্য আহিল 4ৰে 20ক এতিয়া কেইবাৰ যাব 4ৰে 20ক যাব 5বাৰ অৰ্থাৎ বি নলীয়ে যদি অকলে পানী ভৰায় সেইটো কিমান সময় লাগিব তাক সময় লাগিব 16.5 আৱাৰ্ছ অৰ্থাৎ বি নলীৰে যদি 66 লিটাৰ পানী ভৰায় তেন্তে ইয়াক সময় কিমান লাগিব ইয়াক সময় লাগিব 16.5 আৱাৰ্ছ অৰ্থাৎ 16.5 ঘণ্টা বি নলীক সেই বাকী থকাখিনি পানী ভৰাবলৈ ইয়াক সময় লাগিব বন্ধুবৰ্গ খুবেই ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো আৰু শ্বৰ্টকাট ট্ৰিক আপোনালোকে ইয়াত কৰোৱা মই যিধৰণে দেখুৱালোঁ আপোনালোকে কেনেকুৱা পালে নিশ্চয় মোক এটা কমেণ্ট কৰি কমেণ্ট বক্সত জনাই দিব বন্ধুবৰ্গৰ লগতে আৰু এটা কথা জনাই দিওঁ মই ইয়াৰ আগৰ কুৱেশ্যনটো মাত্ৰ মই অসমীয়াত মাত্ৰ লিখিছিলোঁ কিয়নো বৰ্ডত জেগা নাছিলে কাৰণে সেই আগৰ যিটো কুৱেশ্যন নম্বৰ 1 আছিলে সেই কুৱেশ্যনটো মই কমেণ্ট বক্সত আপোনালোকক পিন কৰি দিম আহিছোঁ তৃতীয়টো কুৱেশ্যনলৈ তৃতীয়টো কুৱেশ্যনটো খুবেই গুৰুত্বপূৰ্ণ হ'ব এই কুৱেশ্যনটো কি আছে চাই লওঁ আহক তৃতীয়টো কুৱেশ্যন আছে এ আৰু বি নলীয়ে পানীৰ টেংক এখন ক্ৰমে 10 মিনিট আৰু 30 মিনিটত ভৰাব পাৰে আৰু চি নলীয়ে টেংকখনক 20 মিনিটত খালী কৰিব পাৰে যদি তিনিওটা নলী একেলগে খুলি দিয়া হয় তেন্তে টেংকখন কিমান সময়ত ভৰিব যদি ইংৰাজীত কুৱেশ্যনটো চাওঁ তেন্তে হ'ব টু পাইপছ এ এণ্ড বি কেন ফিল দ্য টেংক ইন 10 মিনিটছ এণ্ড 30 মিনিটছ ৰেচপেক্টিভলি আনাদাৰ পাইপ চি কেন এম্পটি দ্য টেংক ইন 20 মিনিটছ ইফ অল থ্ৰী পাইপছ আৰ অপেন চাইমেলটেনিয়াছলি দ্য টেংক উইল বি ফিল্ড ইন আমাক ওলাব লাগিব সময় যদি তিনিওটা পাইপ একেলগে খুলি দিয়া হয় এতিয়া চাই লওক ইয়াৰ শ্বৰ্টকাট ট্ৰিক আমি ইয়াত কেনেকৈ আমি ইয়াৰ শ্বৰ্টকাট ট্ৰিক এপ্লাই কৰি ইয়াৰ এনচাৰটো পাম চাই লওক যিহেতু তিনিটা পাইপ আছে এ বি আৰু চি এ পাইপে সময় কিমান লৈছে এ পাইপে সময় লৈছে টেংকখন ভৰাবলৈ 10 মিনিট আৰু বি পাইপে সেই টেংকখন ভৰাবলৈ সময় লৈছে 30 মিনিট আৰু চি পাইপে টেংকখন খালী কৰিবলৈ সময় কিমান লৈছে ই খালী কৰিবলৈ সময় লৈছে 20 মিনিট যিহেতু চি টেংকখন আউটলেট হয় আউটলেট পাইপ হয় সেই গতিকে ইয়াত মই কি চিন প্ৰয়োগ কৰিম মাইনাছ আৰু দুটাত মই ইউজ কৰিম প্লাছ এতিয়া আপোনালোকে চিম্পলি কি কৰি দিয়ক এই তিনিটাৰ লখাগু লৈ লওক লখাগু ল'লে কিমান পাব 10, 30 আৰু 20ৰ যদি আপোনালোকে লখাগু লয় তেন্তে লখাগু হ'ব ইহঁতৰ 60 অৰ্থাৎ টোটেল টেংকখনৰ কেপাচিটি আমি কিমান পালোঁ 60 এতিয়া কি কৰক এই পাইপখনে 1 ঘণ্টাত কিমান লিটাৰ পানী ভৰাব সেইটো আপোনালোকে পাই যাব এই টোটেল টেংকখন ভৰাবলৈ সময় কিমান লৈছিলে ইয়াক 10 মিনিট সময় লৈছিলে তেন্তে 1 মিনিটত ই কিমান পানী ভৰাব সেইটো আমি পাই যাম 10ৰে আপোনালোকে কি কৰক খাটি হৰণ কৰি দিয়ক 10ৰে খাটি হৰণ কৰিলে কেইবাৰ যাব 10 6 গুণ খাটি অৰ্থাৎ
ই 1 মিনিটত কিমান লিটার পানী ভৰাব 1 মিনিটত এ পাইপ খনে পানী ভৰাব 6 লিটার আৰু বি পাইপে কিমান লিটার পানী ভৰাব 30 ৰে আপোনালোকে খাটিক হৰণ কৰি দিও কেবাৰ যাব 30 ৰে যদি আপোনালোকে খাটিক হৰণ কৰে তেন্তে যাব দুইবাৰ অৰ্থাৎ ই 1 মিনিটত 2 লিটার পানী ভৰাই আছে আৰু সি পাইপ খনে খেই ট্যাংক খনৰ 1 মিনিটত কিমান পানী খালি কৰিব পাৰে এই 20 ৰে খাটিক আপোনালোকে কি কৰি দিও হৰণ কৰি দিও কেবাৰ যাব 20 ৰে যদি আপোনালোকে খাটিক হৰণ কৰে তেন্তে যাব তিনিবার অর্থাৎ মাইনাস থ্রি যেহেতু এ আর বি পাইপ খনে ভরুয়া কাম করে আসলে সেই গতিকে মই ইয়াত প্লাস চিহ্ন প্রয়োগ করেছো আর সি পাইপ খনে কি কৰিছে পানি উলুয়ার কাম করে আসলে সেই গতিকে ইয়াত মই কি চিহ্ন প্রয়োগ করেছো মই চিহ্ন প্রয়োগ করেছো মাইনাস এতিয়া চাওক এক মিনিটত ইহতে কিমান ইউনিট অর্থাৎ কিমান লিটার পানি ভরাইছে ইয়াত মই যদি যোগ করো তিনটা তেন্তে কিমান পাম ছয়ে দুয়ে হব কিমান ছয়ে দুয়ে হব আট আঠর পৰা যদি মই তিনি বিয়োগ করো তেন্তে আমি কিমান পাম আঠৰ পৰা তিনি বিয়োগ কৰিলে আমি পাম পাঁচ অৰ্থাৎ এ বি আৰু চি পাইপে যদি একেলগে খুলি দিয়া হয় তেন্তে তিনিওটা পাইপে একেলগে কিমান লিটাৰ পানী ভৰাব পাৰে এক মিনিটত সিহঁতে পানী ভৰাব পাৰে এক মিনিটত পানী ভৰাব পাৰে পাঁচ লিটাৰ এতিয়া টেংকখনৰ টোটেল কেপাচিটি কিমান আছিলে টেংকখনৰ টোটেল কেপাচিটি আছিলে 60 লিটাৰ এতিয়া এই 60 লিটাৰ পানী ভৰাবলৈ এ বি চি পাইপখনক কিমান সময় লাগিব আপোনালোকে কি কৰক ইহঁতৰ টোটেল যিটো এক মিনিটৰ ইউনিট পাইছে সেই ইউনিটৰ ইয়াক ভাগ কৰি দিওঁ অৰ্থাৎ যদি আপোনালোকে 60 টোটেল কেপাচিটিক যদি ইহঁতৰ এক মিনিটত কিমান পানী ভৰাব পাৰে তিনিটা মিলি সেইটোৰে আপোনালোকে ভাগ কৰি দিয়ে তেন্তে আপোনালোকে উত্তৰটো পাই যাব পাঁচেৰে যদি আপোনালোকে খাটিক ভাগ কৰে তেন্তে কেইবাৰ যাব পাঁচেৰে খাটিক ভাগ কৰিলে যাব বাৰবাৰ অৰ্থাৎ এ বি আৰু চি পাইপ যদি তিনিওটা একেলগে খুলি দিয়া হয় তেন্তে টেংকখন সম্পূৰ্ণ ভৰাবলৈ কিমান সময় লাগিব ইহঁতক সময় লাগিব বাৰ মিনিট বন্ধুবর্গ আজি মই খুবই গুরুত্বপূর্ণ তিনটা কোয়েশন মই আপোনালোকৰ আগত আজি আলোচনা কৰিছো মোৰ আজি তিনটা কোয়েশন আপোনালোকে কেনেকৈ পালে নিশ্চয় মোক কমেন্ট কৰি জনাব যদি ভাল পাইছে তেন্তে লাইক আৰু শেয়ার কৰিবলৈ নাপাহৰিব আৰু এতিয়াও যদি মোৰ চেনেলত কোনোবা নতুন আছে তেন্তে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেলৰ আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ নতুন নতুন ভিডিঅখিনি আপোনালোকে লগে লগে পাই থাকে ধন্যবাদ জয় অসম।